ৰঙা কৰিব পৰাকৈ আপোনাৰ হাত দুখন মজবুত নে অন্তৰখন কঠিন নে নে ভয় লাগিব তুমি মোৰ মোক ৰঙা কৰিবলৈ পালে আপুনি সুখী হ'বনে এই মিছা সংসাৰখনক সঁচা কৰি তুলিব পাৰিলে আনন্দিত হ'বনে আপুনি ভাবি ল'ব যে মই আপোনাৰ দুৰ্বলতাৰ সুযোগ লৈছোঁ চিন্তিৰ প্ৰতি থকা আপোনাৰ মৰমখিনিৰ সুযোগ লৈছোঁ বাজে কথা নকবা লোকৰ দুৰ্বলতাৰ সুযোগ ল'ব পৰা মানুহ তুমি নোহোৱা সেয়া মই খুব ভাল কৈছা আৰু তুমি কি জানা হে সাহসৰ কথা কি জানা তুমি মোক ৰঙা কৰিবলৈ কৈছা আৰু গ্ৰীণ সিগনেল দিয়া না গ্ৰীণ সিগনেল দিয়া অন্তৰ সমস্ত ৰং ধৰি মই তোমাক ৰঙা বগা হালধীয়া সেউজীয়া চব কৰি পেলাম আৰু ৰামধেনু বনাই পেলাম মই তোমাক ৰামধেনু তুমি মোক বহুত দিছা দাদা সঁচাই কৈছো বহুত দিছা তুমি যি যি হেৰুৱাইছো যি যি নাপালো সেই চব সুখ আনন্দই তুমি মোক দিছা এনেকুৱা সুখৰ সংসাৰ দিছা তোমাক ভাল মানুহৰ জীৱন এটা দিছা বাকী চব তুমি মোক কেঁচুৱা কান্দোৰ শুনাৰ সুবিধা দিছা দেউতা মাতটোৰ শুনাৰ সুবিধা দিছা কাগজে কলমে হ'লেও দেউতা কোৱাৰ সুবিধা দিছা আৰু উপহাৰ দিছা চিন্তি ইমানখিনি দিয়াৰ পিছত মই তোমাক অকণমান সেন্দুৰ দিব নোৱাৰিম আৰে কোটিপতি নহ'ব পাৰোঁ কিন্তু ইমান দৰিদ্ৰ নহয় মই আইক কওঁগে ৰ'বা পাৰোঁ যদি সেন্দুৰখিনি আজিয়ে যোগাৰ কৰোঁ এবাৰ ঘঁহি দিলে বহুত দিনলৈ থাকি যাব আৰে আমাৰ জিন্তিৰো কপালখন বৰ ভাল বুজিছা তাই বেটিয়ে মাক বাপেকৰ বিয়া দেখা পাব আহি আছোঁ ৰ'বা